অসমত জনসংখ্যা অনুপাতে নাই পর্যাপ্ত বেংক। 31 মার্চৰ পূৰ্বে ৰাজ্যত খোলা হ'ব 57টা নতুন বেংক। The beneficiaries who are present here this afternoon, the banker fraternity friends who are here, who have actively participated in this most important credit outreach program, which is the desire and direction of the Honorable Prime Minister of India, Modi ji, and a communique was sent from the Department of Financial Services under the directions of Honorable Finance Minister Srimati Nirmala Sitharaman to conduct massive outreach program across the districts across the country. উত্তৰ পূব ভ্ৰমণলৈ অহা কেন্দ্ৰীয় ৰাজ্যিক বিত্তমন্ত্ৰী ভগৱৎ কিষাণ ৰাও কাৰাদে বুধবাৰে গুৱাহাটীত ৰাজ্যৰ কেইবাটাও আগশাৰীৰ বেংক বিষয়াৰ সৈতে বৈঠকত বহে। গ্ৰামাঞ্চলত বেংক স্থাপনত গুৰুত্ব দিয়া হ'ব। হিতাধিকাৰীক বেংকৰ মাধ্যমেৰে দিয়া হ'ব চৰকাৰী সা সুবিধা। এনুৱেল ক্ৰেডিট প্লেন বেংকবিলাকে এখন ৰাজ্যৰ কাৰণে গোটেই বেংকবিলাকে এটা এনুৱেল ক্ৰেডিট প্লেন তেওঁলোকে গ্ৰহণ কৰে আৰু সেই এনুৱেল ক্ৰেডিট প্লেনটোৰ ওপৰতে গোটেই তেওঁলোকে কিমান টকা ইনভেষ্ট কৰিব সেইটো নিৰ্ভৰ কৰে। আমি দেখিছোঁ যে গোটেই বেংকবিলাকে আমাৰ ৰাজ্যখনত 2021 বৰ্ষ আৰু 22 বৰ্ষৰ কাৰণে প্ৰায় 31,153 কোটি টকা তেওঁলোকে ধাৰ্য কৰিছে। ইফালে কেন্দ্ৰীয় ৰাজ্যিক বিত্তমন্ত্ৰী কাৰাদে কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত ঋণ মেলাৰ উদ্বোধনো কৰে। আত্মনিৰ্ভৰ ভাৰতৰ অধীনত প্ৰদান কৰা হয় ঋণ। কোভিডত ক্ষতিগ্ৰস্ত ব্যৱসায়ী আত্মসহায়ক গোটক প্ৰদান কৰা হয় ঋণ। মহানগৰীৰ মাছখোৱাস্থিত প্ৰাগজ্যোতিষ আই টি এ চেণ্টাৰত অনুষ্ঠিত হোৱা এই মেলাতেই মহানগৰীৰ 27টাকৈ বেংকে সহযোগিতা আগবঢ়ায়। ৰিচ আউট টু লাৰ্জাৰ এণ্ড মোৰ ডাইভাৰ্ছ ক্ৰছ ছেকশ্যনছ অফ আৱাৰ পপুলেশ্যন এণ্ড উইচ উইল ইভেনচুৱেলি হেল্প আছ টু এম্পাৱাৰ এনাৰ্জাইজ এণ্ড এনেবল দি চিটিজেন্স অফ দি কাণ্ট্ৰি। দ্য ৰিজাল্টছ আৰ এনকাৰেজিং বাট উই শ্বেল ৰিকুৱাৰ টু বি কমিটেড and consistent with the involvement of all the stakeholders to ensure the success of this initiative. I once again extend a warm welcome to the Honorable Minister of State Finance Government of India. News Desk report, News Time Assam.